আজি তাপ্তিয়ে স্পেচিয়েল স্নেক্স এটা বনাই আছে স্যান্ডউইচ এই স্যান্ডউইচৰ কাৰণে এফাল ব্ৰেডত কেচাপ লগাই লৈছে আৰু আনফালে এটা মিক্সচাৰ আপুনি দেখিছে বনাইছে তাপ্তিয়ে ইয়াতে আছে মেও ক্যাপসিকাম ক্যাৰেট তাৰপিছত টমেটো আৰু অকমান আছে ব্ল্যাক সল্ট তাৰপিছত কাপি দিছে নন ষ্টিক পেনত অকমান বাটাৰ এনেকৈ লগাই লৈছে বাটাৰখিনি পেন গৰম হৈ আছে বাটাৰটো লগাই লৈ গলি গৈছে তাৰপিছত বাটাৰটো এনেকৈ ব্ৰেডৰ এফালে পুৰা লগাই লৈছে এতিয়া পুৰা ভালকৈ এটা সাইড হৈ গৈছে এৰাউণ্ড 1 মিনিট মানে লাগিছে কাৰণ তাৱাখন পুৰা গৰম হৈ আছিল তাৰপিছত এইটো ফ্লিপ কৰি দিলে ফ্লিপ কৰি সেইটো সাইডৰ কাৰণে অকমান বাটাৰ তেনেকৈ দি পেলাই সেম প্ৰসেস ভালকৈ বাটাৰটো লগাই লৈছে লগাই লৈ পেলাই একদম ধুনীয়াকৈ এইটো মানে টোষ্ট হোৱাৰ নিচিনা টাইপে আৰু কৰি লৈছে কৰি দি এয়া স্যান্ডউইচ ৰেডি এইটো স্যান্ডউইচ মেকাৰ থাকিলে স্যান্ডউইচ মেকাৰটো বনাব পাৰে তাৰপিছত স্যান্ডউইচটো মাজেদি কাটি দিছে আপোনালোকে এজ টু এজও কাটিব পাৰে আৰু স্যান্ডউইচ ৰেডি ইয়াম্মি স্যান্ডউইচ সো এইটো যদি স্পিনাচ থাকে আপোনালোকৰ ড্ৰাই স্পিনাচ বা ফ্ৰেছ স্পিনাচ সেইখিনিও দি দিব পাৰে ইয়াতে Good evening friends, welcome to a new vlog. Vlog to আজি start কৰিছো মাৰ্চৰ 29 তাৰিখ বুধবাৰ আৰু এতিয়া 8:40 বাজিছে ৰাতি আৰু আজি তাপ্তিয়ে স্যান্ডউইচ এটা বনাইছে সুইট কৰ্ন দি পেলাই সো আপোনালোকক সেই ৰেচিপিটো অকমান আগতে দেখুৱাই দিলো ষ্টাৰ্টিং শ্বটটোত আৰু হৈছে এইটো যে আজি ৰাহি ভালকে শুইছে 2 ঘণ্টামান তথাপি তাই মানে ভোক লাগি আছে চাগে কিন্তু আইতা কোঠাত একেবাৰে যাব মন কৰা নাই সো তাপ্তি স্যান্ডউইচ বনোৱা হলে তাই খুৱাই দিলে তাই শুই থাকিব চাগে তাই টোপনি ধৰিছে অকমান ৰাহি ভাল লাগিছে ন ক'ত যাবা তুমি ফুল আনিব Hello friends, good afternoon. আজি মাৰ্চৰ 31st ফ্ৰাইডে তাপ্তি আজি হাফ ডে আছিল 12তে আহি গ'ল আৰু এতিয়া আমি দলেবলে ওলাইছো আমি তিনটা আৰু আজি ফাৰ্স্ট টাইম ৰাহিক বাইক ৰাইড কৰাম কাৰণ আমি জাস্ট নেক্সট ডোৰে ক'ব পাৰি নেক্সট ডোৰ কেজিএমটি হস্পিটাল আছে তাতে যাম তাইৰ ভেকচিনেশ্যন আছে আজি অলপ লেটে হৈ গ'ল টাইম মিলা নাছিলে সো এইখিনি জাস্ট ৰাস্তাটো ওলাই পাই যায় সেইকাৰণে আমি এতিয়া বাইকত যাওঁ তাইকো অকমান এক্সাইটমেণ্ট হ'ব এক্সাইটমেণ্ট তাই ভাবিছে ক'ত উঠিছো আজি সদায় গাড়ীত উঠে ৰাহি ভেকচিনেশ্যন হৈ গ'ল অকমান কান্দু দিলে বেছি দিয়া নাই আমাৰ ব্ৰেভ ছোৱালীজনী আৰু এতিয়া আমি আহিছোঁ ফেঞ্চি বজাৰ চিলকালৰ এইখিনিত ঘূৰি আছোঁ বিহু বজাৰ কৰে বোলে তাপ্তিয়ে মায়ে এইফালে তাপ্তি মা তাৰপিছতো লৈ আহিছোঁ আৰু এতিয়া আমি ভিতৰ ফালে সোমাওঁ ফেঞ্চি ইমান ধূলি ফেঞ্চিত এই মেইন যিখিনি কাৰ পাৰ্কিং আছে সেইখিনিত গাড়ী নাৰাখিলোৱে ধূলিৰ উৎপাতত একদম আহি পেলাই আকৌ অসুবিধা হ'ব যে সেইকাৰণে এইফালে বহুত দূৰত থৈ দিছোঁ আৰু ইমান ভাল লাগে ন এইটো শুনিলে গুড ইভিনিং ফ্ৰেণ্ডছ আজি হ'ল এপ্ৰিল ফুল ডে আৰু আজি আমাৰ ঘৰত আহিছে কোন হয় এ পম্পি বৌ আৰু এয়া টিকলা পল্টন বজাৰটো পাণ বজাৰ টিকা আহি গ'ল টিকা ৰাহিৰ টিকা আৰু এতিয়া আমি চাহ খাবলৈ বহিছোঁ ঢেৰ কিবা কিবি লৈ পেলাই এইবিলাক একদম তেজপুৰৰ পৰা খাস বৌয়ে আনিছে এইকেইটা বোকাখাটৰ পেৰা অপুদাই দি পঠিয়াইছে এইবোৰ মিঠাই তেজপুৰৰ পৰা আহিছে মানুহ দুজনো আহিছে দেই তেজপুৰৰ পৰা আৰু এইফালে কুস্তি চলি আছে ৰাহি মেও কৈ দিয়া মেও চাওঁ থৈ দিয়াচোন হাঁহিটো চাওঁ হাঁহি দিয়া মা হাঁহি দিয়া আজি এপ্ৰিল ফুলছ ডেটো বঢ়িয়া হৈ গ'ল বঢ়িয়া খবৰ এটাও পালোঁ যে জোঁৱাই পল্লৱৰ প্ৰমোশ্যন হ'ল এইটো লং ডিউ হৈ আছিলে আৰু সেই খুচিতে সি আৰু মামলিয়ে আমাৰ কাৰণে কিবা এটা পঠিয়াই দিছে চিকেন কাবাব চ' কংগ্ৰেচুলেশ্যনছ পল্লৱ এণ্ড থেংক ইউ পল্লৱ এণ্ড মামলি তো এতিয়া তাপ্তিক কৈছোঁ বস্তুটো আনপেক কৰি দেখুৱাবলৈ বস্তুটো জমাটৰ পৰা আহিছে কোন দোকানৰ পৰা দিছে ধৰিব পৰা নাই কোন দোকানৰ পৰা দিছে বাৰ্বিকিউ নেশ্যনৰ পৰা দিছে চ' বঢ়িয়া হ'ব
সো এইটো আউটাৰ কভাৰ আছিলে তাপ্তিয়ে চেলো টেপ কেইটা খুলিলে তাৰপিছত ভিতৰটো চাওঁ কি আছে অ' ৱাও দিছ ইজ নাইচলি ডান অ' মাই গড এইটো এটা উইথ টু চাটনিজ য়ামি এপ্ৰিল 2 তাৰিখ আজি ৰাতিপুৱা 10:15 টিকলা আজি চেফ কি বনাই আছা চেফে নাজানে কি বনাই আছে খালি পিঁয়াজ ভাজি আছে আজি সানডে নতুন ৰেষ্টুৰেণ্ট এখন এক্সপ্ল'ৰ কৰিব আহিছোঁ এইখনত থুপ্পা লোকেশ্যনটো হ'ল চানমাৰী ব্ৰিজৰ ছাইডৰ ষ্ট্ৰিটজাৰ সন্মুখতে আছে ধুনীয়া ৰেষ্টুৰেণ্ট দেখুৱাই দিছোঁ এইটো জোতা খুলিব লাগিব জোতা খুলি দিলোঁ আৰু ইয়াৰ বহা ছিষ্টেমটো বঢ়িয়া এনেকৈ মাটিত এনেকৈ বহা ছিষ্টেমো আছে আকৌ টেবুলো আছে চ' আমি টেবুল পাই গ'লোঁ তাতে বহা ইচ্ছা আছিলে এটা নতুন এক্সপিৰিয়েঞ্চ হ'লোঁ এবাৰ নাপালোঁ ইয়াতে বহি গৈছোঁ আৰু নৰ্মেল মোবাইলটো ফুৰিবলৈ ভাল পায় বেছি শুই থাকিলে এফালে দুটা টিকলা বহি আছে আমাৰ ছিনিয়ৰ মানুহখিনি ইয়াতে বহি লৈছোঁ আমি এইখন হ'ল মেনিউ ম'ম' আছে ৱান্টন থুপ্পা স্পেচিয়েল থুপ্পা চাওমিন স্পেচিয়েল চাও চিজন চাও থুপ্পা স্পেচিয়েল নুডল গ্ৰেভি চাওমিন টাইপো আছে ফ্ৰাইড ৰাইচ স্পেচিয়েল ফ্ৰাইড ৰাইচ বিৰিয়ানী ৰোল কম্বো আছে ড্ৰাই আইটেমছ আছে চুপ আছে চপচি আছে ইফালে কিবা আছে অঁ ইফালেও আছে এইবোৰ ইণ্ডিয়ান কুজিন তন্দুৰী ৰুটি নান ৰুমালী ৰুটি পনীৰ গ্ৰেভি প্ৰাইচবোৰ ভাল চিকেন গ্ৰেভি কাবাব পৰ্ক সোডা ফ্ৰেছ জুচ শ্বেক লাচি আমাৰ অৰ্ডাৰ ৰেডি হৈ গ'ল মা আৰু বৌ দুটা এগ ৰোল এই দুটা চিকেন চাওমিন আৰু আমি খাম পৰ্ক থুপ্পা চ' আমাৰ পৰ্ক থুপ্পা আহি গ'ল বৰ ধুনীয়াকৈ বনাই দিছে এইটো হ'ল চিকেন চাওমিন আৰু এইটো হ'ল এটা ৰোল আৰু এটা আহিব 9:15 আমি খাই আহি গ'লোঁ ঘৰ আৰু আমাৰ বিগ বাস্কেটৰ অৰ্ডাৰ আছিলে তাপ্তিৰ নম্বৰটো চাগে ৰেষ্টুৰেণ্টত থাকোঁতে নট ৰিচেবল বহুতবাৰ কল কৰিলে নাপালে গুচি গৈছিলে মানিক নগৰ গণেশগুৰি পূৰা চেজ কৰিছোঁ একদম সিহঁতক পিছে কৰি মানিক নগৰৰ পৰা উঠাই আনিছোঁ এইখিনি আমাৰ অৰ্ডাৰ চিকেন কণী ট্ৰে আৰু কিবা গ্ৰ'চাৰিজ আৰু ভেজিটেবলছ অলপমান আছে মানুহক সুধো কেনেকুৱা লাগিলে খাই পেলাই ৰেছপন্সটো কেনেকুৱা লাগিলে খাই ৰেষ্টুৰেণ্টত অ' কিয় অঁ মাকে যাবতো লাগিব আৰু মাকে কৈছেতো যাব লাগিব এতিয়া টিকেটটো কেঞ্চেল কৰাই নাই ন মায়েতো যাব কৈছে এতিয়া মইতো কেঞ্চেল কৰিব নোৱাৰোঁ ভাই টিকেট কেনেকুৱা লাগিলে চাওমিনটো বহুত ধুনীয়া আৰু এই মিল্কশ্বেক আপোনালোকৰ ৰোলকেইটা কেনেকুৱা আছিলে অ'কে আমাৰ থুপ্কাও ভাল আছিলে আৰু অপুতাৰ লগত ভিডিঅ' কল চলি আছে বৰ্তমান আৰু দাৰ্চ কালি যাব যিহেতু পম্পীবৰ লগত সেইকাৰণে দাৰ্চৰ দুখ কান্দো অৱস্থা কিন্তু উপায় নাই তাৰ ক্লাছ ষ্টাৰ্ট হৈছে মাকে যাব কৈছে তাক তাৰ টিকেট মই অলৰেডি কৰি দিছোঁ পেকিং কৰি থৈছে আইতাই 50% ডিছকাউণ্টত পাই গৈছে সেই টিকেট এতিয়া পম্পীবই চিকেন বনাব আৰু পম্পীবই কালি মোক এটা বঢ়িয়া টিপ দিছে চিকেন বনোৱাৰ যিহেতু চিকেনৰ পৰা পানী ওলায় বিশেষকৈ ব্ৰইলাৰটোৰ পৰা চ' বৌয়ে কৈছে প্ৰথমতে কি কৰিব লাগে চিকেনখিনি কেৰাহীত দি পেলাই অকণমান নিমখ দি ভাজি থাকিব লাগে তাৰপৰা বহুত পানী ওলাই যায় পানীখিনি শুকোৱাৰ পিছত বৌয়ে তেল পিঁয়াজ আদা নহৰু মছলাবোৰ দি একদম পূৰা বঢ়িয়াকৈ ফ্ৰাই কৰে বৌৰ চিকেনটো যে নাই লাজৱাব চিকেনে নহয় মাটন ইভেন কণী তৰকাৰী ইমান টেষ্টি বনাই নহয় যদি কোনোবাই খাব বিচাৰে তেজপুৰত পম্পীবক কণ্টেক্ট কৰিব চ' এয়া পম্পীব একদম চিকেন বনোৱাত লাগি গৈছে আৰু এইটো বিগ বাস্কেটৰ ডাবল পেকিং খুলি আছে আৰু তাপ্তিয়ে মাংস পিচকেইটা বৰ ডাঙৰ আহিছে ধুনীয়া আহিছে পিচ ডিঙি লিভাৰ চিভাৰ একো নিদিয়ে কিন্তু ডাঙৰ সেইকাৰণে আমাৰ চপাৰেদি চপ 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 কৰিছে চপ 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 Raahi, aku tuh lagi. Kata-kata Tapti. Tapti kok mah Tapti.
কেজি চিকেনৰ কাৰণে বৌয়ে ইমানখিনিমান আলু আৰু ইমানখিনিমান পিঁয়াজ লৈছে 3টা মিডিয়াম সাইজ পিঁয়াজ আৰু আলু 2টা ডাঙৰ সাইজ ডাঙৰমান বেছ ডাঙৰ সাইজ আছিলে মিঠাতেল দিছিলে মিঠাতেলখিনি গৰম হওঁতে ইয়াতে পিঁয়াজখিনি দি দিছে আৰু এইফালে ৰাহি একদম পুৰা নাচি আছে আইতাৰ লগত আৰু বৌৰ হেল্পাৰ বৌৰ যোগালী টিকলা চাহ বনাব এতিয়া আৰু তাপ্তিয়ে ভাতৰ আয়োজন কৰি আছে মই ব্লগিং কৰি আছোঁ আৰু আমাৰ বিশেষ দুজন মানুহে বিশেষ দুটা হবি ফ'ল' কৰে সেই দুটা হবি হ'ল বাবা বৰ্তমান নিউজ চাই আছে যিটো বাবাৰ হবি হৈছে আৰু এটা গেম আছে মাইনক্ৰাফ্ট ৰাতিপুৱাৰ পৰা ৰাতিলৈকে সেইটো তাৰ হবি মাইনক্ৰাফ্টে খেলি থাকে পিঁয়াজখিনি ধুনীয়াকৈ ফ্ৰাই হৈ আছে আৰু চিকেনখিনি ৰখি আছে তো পিঁয়াজখিনি লাইট ব্ৰাউন হওঁতে চিকেনটো এড কৰি দিছে আৰু এতিয়া ইয়াতে নিমখ দি দিছে আৰু চিকেনখিনি এনেকৈ নিমখ দি পেলাই ভালকৈ লাৰি দিয়াৰ পিছত বৌয়ে ঢাকনখন দি থৈ দিছে মই ঢাকনখন আঁতৰাই পেলাই দেখুৱাই দিলোঁ দোস্ত ৱেলকাম টু মাই 5th চেনেল দ্য চিকেন ইজ এ মিকেন এতিয়া চিকেনখিনি এনেকৈ দেখিছে বৌয়ে যেনেকৈ কৈছিলে একদম পানী উঠি গৈছে চ' বৌয়ে এতিয়ালৈকে তেল দিছে মছলা দিয়া নাই নহয় এতিয়ালৈকে মানে তেলখিনি শুকাই যোৱাৰ পিছতহে মছলা দিব শুকাই যোৱাৰ পিছতহে মছলাটো দিব সেইটোৱে হ'ল আচল টেষ্ট সেইকাৰণে বৌৰ চিকেনটো ইমান ভাল হয় কেতেকীবাৰী গৈ পেলাই পম্পী বৰা বুলি ক'ব চ' পানীখিনি পূৰা শুকোৱা নাই আধাতকৈ বেছি শুকাই গ'ল এতিয়া আলুখিনি এড কৰি দিছে দি পেলাই লৰাই দিছে আৰু বৌৰ হাতখনত এটা স্পেচিয়েল কিবা লেয়াৰ এটা আছে গৰমটো নালাগে এনেকৈ সেইকাৰণে কাপোৰ লোৱা নাই ব্ৰইলাৰ কিমান পানী ওলায় এতিয়াও পানী ওলাই আছে আৰু এইখিনি আদা নহৰু মোটামুটি 2 TBSP মান আছে সেইখিনি দি দিব শুকোৱাৰ পিছতহে মাংসৰ তেলটো ওলাব ধৰিছে মাংসখিনি একদম জিলিকি আছে তেলত এতিয়াও পানী ওলাই আছে কিন্তু বৌয়ে আদা নহৰুখিনি দি দিলে এইখিনি আদা নহৰু আৰু অকণমান দি দিব এইটো আদা নহৰুটো পানীটো নুশুকাওঁতে এইকাৰণে দিছে যাতে তাৰ ফ্লেভাৰটো পূৰা ধুনীয়াকৈ মিক্স হৈ যায় চিকেনখিনি কিমান হালধি দিলে জোখত হালধি দি দিছে আৰু এই জলকীয়া গুড়ি দিছে ধনিয়া নহয় এইটো জিৰা তো মছলাখিনি দি পেলাই এতিয়া পানীখিনি শুকাই গৈছে পানীখিনি শুকোৱাৰ পিছত মছলা দি দিছে মছলাখিনি দি ভালকৈ ভাজি আছে কি ধুনীয়া কালাৰ হৈছে যদিও বেছি ভোক নাই টুক্কা খাই হ'লেও মই খাম ভাজি ভাজি ইয়াতে পানী দিছে ন অকণমান পানী দি দিছে ইমান ধুনীয়া ৰং হৈছে চ' ফাইনেল গ্ৰেভিৰ প্ৰিপাৰেশ্যন হৈ আছে মাংসখিনি অলমষ্ট শুকাই গৈছিলে তেতিয়া এবাৰ লৰাই দিছে ধুনীয়াকৈ লৰাই দি পেলাই এক্সট্ৰাকৈ পানী দি দিছে সেইটো মানে নিজৰ ইচ্ছা আৰু যিমানখিনি গ্ৰেভি লাগে মই এইটো দেখুৱাব নোৱাৰিলোঁ বিকজ মই এইফালে মিক্সিত ৰাহিৰ ডিনাৰটো ৰেডি কৰি আছিলোঁ মাৰি আছিলোঁ আৰু এতিয়া মাকে ইয়াতে পানী আৰু মৌ এড কৰি পেলাই ফাইনেল প্ৰিপাৰেশ্যনটো বনাইছে আৰু ৰাহিয়ে চামুচ অলৰেডি হাতত লৈয়ে লৈছে খাবৰ কাৰণে টিকলা দাদাৰ কোচত টিক্কা তাই এনেকৈ মাতে টিকলাক না হাঁহি দিয়া এইটো হ'ল ফাইনেল প্ৰডাক্ট পম্পী বনোৱা চিকেন হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং আজি হ'ল এপ্ৰিলৰ 3 তাৰিখ মানডে আৰু তাপ্তি গ'ল কলেজলৈ মই ড্ৰপ কৰি আহিলোঁ এতিয়া 10:50 হৈছে এয়া ৰাহি মাইনা আৰু এই দুটা ফুৰি আহিলে এতিয়া আৰু আমাৰ মাষ্টাৰ চেফ পম্পী বৌ আজি স্পেচিয়েল কণী তৰকাৰী বনাব চ' সেইটোৰ অকণমান কাভাৰেজ আপোনালোকক দেখুৱাই দিওঁ ৰ' মেটেৰিয়েলছ হ'ল এয়া কণী তাৰপিছত এয়া আলু এইখিনি বইল কৰি লৈছে এয়া পিঁয়াজ এটা লৈছে এয়া তিতা কেৰেলা ভাজি বনাব মায়ে আৰু এইখিনি হ'ব ৰাহিৰ খিচিৰি ইয়াতে চাউল দালি আলু বিন আছে আৰু কণী এটা এড হৈ যাব ইয়াতে ত' বৌয়ে এয়া তেল গৰম কৰিছে আদা নহৰু পেষ্ট ৰেডি হৈ আছে কিবা এটা হৈছে হলচল হৈছে কণীকেইটা হালধি আৰু কি আছে ইয়াতে হালধি দি পেলাই মেৰিনেট কৰিছে আৰু এতিয়া ফ্ৰাই কৰিব ধুনীয়া ৰং লৈ লৈছে কণীকেইটাই
পিঁয়াজখিনি একদম গৰমা তেলত ফ্ৰাই হৈ আছে কণীকেইটা কাঢ়ি থৈ দিলে বাহিৰত আৰু ৰাহি মানে এটা মেডিচিন খুৱাব লাগে এইটো আইৰণ আৰু কিবা আছে সেইটো মেডিচিন খুৱাওঁতে এইফালে অকণমান কণী তৰকাৰীটো আগুৱাই গ'লগৈ মানে আগবাঢ়ি গ'ল ৰেচিপিটো আৰু দেখুৱাই দিছোঁ কি কি কৰিলে ত' লাষ্ট পিঁয়াজ ভাজি আছিলে পিঁয়াজ ভজাৰ পিছত ইয়াতে বইল আলুখিনি দি দিছে বইল আলুখিনি দি পেলাই তাৰপিছত নিমখ হালধি দিছে জলকীয়া দিছে আৰু এইখিনি এতিয়া ধুনীয়াকৈ ভাজি আছে এই বস্তুটো দোচাৰ ভিতৰত দি পেলাই বা তেনেকৈ ক'ৰবাত দি পেলাই ভাল লাগিব আৰু এতিয়া হাততে বিলাহী কাটি দি আছে কি এক্সপাৰ্ট মাষ্টাৰ চেফ তাৰ যাবগৈ চ' মাকে মোক টিকেট কৰি দিব কৈছিলে কৰি দিলোঁ বেয়া জ্বলাই আছে আৰু ইয়াত এতিয়া এড হ'ব মচালে এয়া চিলি পাউডাৰ এয়া জিৰা এয়া ধনিয়া এয়া চিলি পাউডাৰ এগেইন এইখিনি এতিয়া বঢ়িয়াকৈ মিক্স কৰি দিছে এতিয়া ৰেচিপিত প্ৰয়োজন অনুসৰি পানী দি দিব সোৱাদ অনুসৰি আৰু এয়া আমাৰ মানুহ বেছি যিহেতু অকণমান সৰহকৈ জোল লগা হয় পানী বেছিকৈ দি দিছে তাৰপিছত কি হ'ব এতিয়া অ'কে এইখিনি যেতিয়া উতলিব ধৰিব সেইকেইটা কণীকেইটা ইয়াতে দি দিবা ধামাকা তৰকাৰীখিনি উতলিছে এতিয়া কণীকেইটা দি দিছে হৈ গ'ল কণী তৰকাৰী এই কণী তৰকাৰীটো খাবলৈ বৌক ৰখাই থৈ দিছোঁ ৰাতিপুৱা যাবলৈ নিদিলোঁ আজি 3 এপ্ৰিল 2023 দিনাখন প্ৰথম নতুন অনুভৱ এটা কৰিলোঁ এইখন ফ্লাইঅভাৰ খানাপাৰাৰ আৰু ফ্লাইঅভাৰৰ ওপৰত আৰু এখন ফ্লাইঅভাৰ উঠি আহিলোঁ এতিয়া আমি পিছফালৰ পৰা দেখাই দিছোঁ চবখন এয়া আগফালে আৰু আছে ফ্লাইঅভাৰৰ ওপৰত ফ্লাইঅভাৰ এইটো এটা নতুন এক্সপিৰিয়েঞ্চ চবেই গুৱাহাটীত আহি পেলাই অনুভৱটো ল'ব মই টিকলা আৰু দৰ্শক দিয়াই দিছোঁ অনুভৱ এয়া এপ্ৰিলৰ 4 তাৰিখ মঙলবাৰ 7:20 বাজিছে আৰু পম্পী বয়ে যে ইমান টেষ্টি চিকেন কণীৰ তৰকাৰী আৰু ঢেৰ কিবা কিবি বনায় তাৰ এফেক্টটো পম্পীবৰ পুতেকতো আহিছে টিকলাই মেগী বনাই খুৱাইছিলে কালি বিৰাট টেষ্টি হৈছিলে আজি মই নাখালোঁ বাৰু আৰু এতিয়া একদম অকলশৰীয়াকৈ নিজে পাস্তা বনাইছে মজা ক্ৰিমি পাস্তা সুন্দৰ প্ৰতিভা পিঁয়াজ কাটি এতিয়ালৈকে তাৰ এফেক্ট যোৱাই নাই ৱাও তামাম হৈছে ৰাহি মাইনা লিপষ্টিক আঁকিছে আঁকি দিয়া সেইটো কেনেকৈ কৰে কৰা লগাই দিয়া মুখত লগাই দিয়া লগোৱা লিপষ্টিক হেল্ল' ফ্ৰেণ্ডছ এপ্ৰিলৰ 6 তাৰিখ বৃহস্পতিবাৰ হেপ্পী হনুমান জয়ন্তী আৰু এতিয়া বাজিছে 10:15 আৰু মই বৰ্তমান মাছৰুম মছালা টাইপৰ কাইণ্ড অফ এটা বনাই আছোঁ ইয়াতে উইদিন জাষ্ট 5 মিনিটছ এইটো এনাডাৰ 5 মিনিট ৰেচিপি হয় তাৰে 2 মিনিট হৈ গ'ল চ' হাফ টাইম হ'লে মই এবাৰ খুলি পেলাই চাম বস্তুটো ঠিক ঠাক আছে নে নাই চ' লেট মি পজ ইট এণ্ড চি oops ধোঁৱা কেমেৰাটোৱে কিবা okay we are back nice so let's resume 200 গ্ৰাম মাছৰুম এইখিনি তাপ্তিয়ে ক্লিন কৰি ল'লে ক্লিন কৰি পেলাই গৰম পানীত ভিজাই থৈ দিছিলে আধা ঘণ্টা পানীখিনি পেলাই দিলোঁ তাৰপিছত দুটা মিডিয়াম পিঁয়াজ দুটা মিডিয়াম বিলাহীকেইটা সৰু বিলাহী এইখিনি পেষ্ট বনাই ল'লোঁ তেল 3 TSP দিলোঁ তাতে সেই পেষ্টখিনি দিলোঁ তাৰপিছত 1 TSP জিৰা পাউডাৰ 1 TSP ধনিয়া পাউডাৰ 1 TSP ৰেড চিলি পাউডাৰ দিলোঁ অলপমান বাটাৰ দিছোঁ বাটাৰ আই থিংক 20-30 গ্ৰামছমান দিছোঁ যিমান দিয়ে সিমান নিজৰ ইচ্ছা আৰু 50 গ্ৰামছো দিব পাৰে তাৰপিছত অকণমান কাচুৰি মেথি ওপৰত দি দিছোঁ নিমখ টেষ্ট হিচাপত দি দিছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ মিক্স কৰি ইয়াতে বনিব দিছোঁ যেতিয়া হৈ যাব একদম লাষ্টত অকণমান পিঞ্চ অফ গৰম মছলা দি পেলাই আকৌ মিক্স কৰি দিম হৈ যাব চ' ফাইনেল প্ৰডাক্টটো চাই লওঁ কেনেকুৱা হ'ল মোৰ মাছৰুম মছালা
Oh, looks so nice. See? Pura restaurant style. Yummy. Friends, এতিয়া পাইছে 12:05 আজি গুড ফ্ৰাইডে আৰু গুড ফ্ৰাইডে কাৰণে গুড নিউজ এইটো যে আমাৰ মেডাম আজি ঘৰত কিন্তু মেডামৰ কাম বহুত মানে কুৱেশ্যন পেপাৰ চাই আছে আৰু আমাৰ মাষ্টাৰ চেফ ৰান্ধি আছে মাষ্টাৰ চেফ যাব আৰু তেজপুৰ আমাৰ কাম বাঢ়িলে আৰু যোৱাৰ আগতে মাছ বনাই আছে ভাঙন মাছ বিলাহী আৰু ফুলকবি আলু দি টমেটো পিউৰি বনাই দিলোঁ এয়া হ'ল পুদিনা চাটনি আৰু আমাৰ হিৰো হিৰইনকেইটা এইফালে আছে এইকেইটা শুকুৰবাৰ দুপৰীয়া 4:30 কালি টিকলা যাব যে সেইকাৰণে টিকলাৰ কাৰণে কিবা মেখেলা চাদৰ কিনি দিব বুলি এইফালে আহিছে টিকলা মানে কেইবছৰমানত বিয়া পাতিবই নহয় সেইকাৰণে কইনাৰ কাৰণে আইতাকে মেখেলা চাদৰ কিনিব আহিছে আৰু লগতে দৰ্শকো বোলে এটা পেটিকোট কিনি দিব বৰ্তমান বেংক অফ ইণ্ডিয়া কমপ্লেক্সত আছোঁ গণেশগুৰিৰ আৰু মাক জীয়েকে কি বজাৰ কৰে কিমান দেৰি বজাৰ কৰে আমাৰ ল'ৰাৰ অৱস্থা কি আছে শ্বপিঙত এই চাওক মোৰটোৱে পোৱালিলৈ এইফালে এটা সেইফালে এটা এটা আমাৰ ল'ৰাৰ অৱস্থা শ্বপিঙত 1 ঘণ্টা 2খন দোকানত ইফাল সিফাল কৰি হাতত 2টা পেকেট দেখিছোঁ এই 2টা কিন্তু আকৌ সোমালে এইফালে আমাৰ ল'ৰাকেইটাৰ অৱস্থা 2 ঘণ্টা আৰু 4টা পলিথিনৰ পিছত এওঁলোকৰ ইয়াতে সমাপ্ত হ'ল ল'ৰাকেইটাৰ অৱস্থা বেয়া গৈছে ৰাহিও শোৱাৰ পৰা উঠি গ'ল থেংক ইউ বিহুৰ বজাৰ একে ৰমৰমীয়া এয়া গামোচা এই মেকডনেল্ড এয়া গণেশগুৰি আৰু এয়া ৰাহি মাইনা বিহুৰ বজাৰ কৰি আহিছে খুলি দেখাই দিব পাৰিলা হয় খুলি দেখাই দিব পাৰিলা হয় খিতা বস্তুবিলাক এয়া হ'ল টিকলা টাৱেল আৰু এয়া মায়ে বোৱাৰী দুজনীলৈ লৈছে ৰিকি আৰু বেবীৰ কাৰণে এয়া গামোচা লৈছে পিন্ধাবলৈ আৰু এয়া নাতিনীক দিছে কালাৰটো বিৰাট ধুনীয়া গুড মৰ্ণিং এপ্ৰিল 8 তাৰিখ শনিবাৰ জাষ্ট শুই উঠিছোঁ এতিয়া 8:15 বাজিছে 8টা বজাত শুই উঠিছোঁ চকুকেইটা ফুলি আছে এয়া ৰাহি মাৰ পিছত তাপ্তি আজি মাহঁতৰ ফেয়াৰৱেল সেইকাৰণে ফেয়াৰৱেল লাঞ্চ এটা অৰ্গেনাইজ কৰা হৈছে মায়ে কৰিছে মায়ে আমি শুই উঠাৰ আগৰ পৰাই মাছ ভাজি তৰকাৰী বনাই আছে তাপ্তিয়ে খালি লৰাই দিছে দেই এইটো দালি হয় ৰহৰ দালি মাছ ভাজি আৰু কিবা কিবি বনাব ফুলকবি ভাজি হৈয়ে গ'ল বোলে ইফালে আমাৰ কবিৰ বৰা শুই আছে কবিৰ বৰা কবিৰ বেদী উঠা তোমাৰ নতুন ৰোল এটা দিয়া হৈছে তোমাৰ চিৰিয়েলত এয়া স্পেচিয়েল ফুলকবি ভাজি কণী দিয়া নন ভেজ ফুলকবি ভাজি অপুতা কালি আহিছে ফ্লেটত আছে চ' মাহঁতক লৈ যাবগৈ আৰু গোটেই মেনুটো আজি কি বনিব সেইটো মই হৈ যোৱাৰ পিছত দেখুৱাই দিম গুগুলি মোৰ চাংকুমণি বাবা ভয় লাগিছে তাই মোক এনেকৈ ভয় খুৱাই মোৰ ভয় লাগিছে কোন তাই বিৰাট ফূৰ্তি পায় চাংকু মাংকুমণি চাংকু চ' আজি মেনুখন দেখুৱাই দিছোঁ ভাতটো আছেই
নেমু টেঙা, পটল ভাজি, এয়া হ'ল পুদিনা চাটনি, এয়া হ'ল ফুলকবি আলু ভাজি, এয়া হ'ল মাছ ভাজি, আৰু এয়া হ'ল ষ্টাৰ এট্ৰেকশ্যন মটন। আহা আৰু বেঙেনা ফ্ৰাইও আছে। বেঙেনা ফ্ৰাইটো দেখা পোৱা নাই, ক'ত আছে? এয়া বেঙেনা ফ্ৰাই। আৰু এটা বস্তু আছে, সেইটো হ'ল ৰহৰ দালি। এইটো মেইন বস্তু এইটো। এপ্ৰিলৰ 8 তাৰিখ সন্ধিয়া 6টা বাজিব 10 মিনিট, 8 মিনিট আছে। আৰু এইবোৰ দেখিছে বেগ, টিকলা বেগ দাঙি আছে। সেইফালে তাপ্তিয়ে কিবা কিবি কৰি আছে। এয়া অপুদা আহি গ'ল, আৰু অপুদা আহিলে মানে চব যাব এতিয়া। মাও যাব, এয়া বেগ দাঙি আছে। মানস দা চব যায়, আইতা যায়, বাবা যায়, টিকা দাদা যায়, দৰস যায়, মামা যায়, চব গুচি যাব। তোমাক এইটো চবেই গুচি যাব এতিয়া, চব গুচি যাব এতিয়া তোমাক এইটোৱে। টিকলা বৰ্তমান বেগমেন হৈছে, বেগমেন। এই বেগমেন এইবোৰ বেগ। এইটো হৰছে মোবাইল চাই আছে। এই বঢ়িয়া। আৰু ইখন হাততো এটা লৈ লোৱা। এই সুন্দৰ। এবাৰ ঘূৰি দিয়া আৰু ইফালে ফটো এখন লৈ লওঁ। চ' আজিৰ এই ব্লগটো ইয়াতে শেষ কৰিছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্টত জনাব কেনেকুৱা পালে। আৰু যদি আমাৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে, প্ৰথমবাৰ আমাৰ ভিডিঅ' চাই আছে, প্লিজ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন অন কৰি দিব। আমি নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনটো পাই যাব। চ' আকৌ এটা এক্সাইটিং ব্লগ লৈ পেলাই আহি আছোঁ অতি সোনকালে। টিল দেন ষ্টে হেপ্পী, ষ্টে ব্লেছড এণ্ড Stay safe. বাই বাই।